এইগৰাকী নীল নক্ষত্ৰ লগতে চিকিৎসক পিতৃ। বৰ্তমান ৰঙাঘৰৰ আলহী পিতা পুত্ৰৰ সৈতে আন অভিযুক্ত। জে ই ই পৰীক্ষা কেলেংকাৰীৰ মূল অভিযুক্তক আদালতত হাজিৰ কৰিলে আৰক্ষীয়ে। জে ই ই পৰীক্ষা কেলেংকাৰী সন্দৰ্ভত আৰক্ষীয়ে 5 গৰাকীকৈ লোকক গ্ৰেপ্তাৰ কৰি আজি হাজিৰ কৰোৱাই চিজেম কোৰ্টত। আৰক্ষীয়ে পুনৰ 7 দিনৰ জিম্মাত বিচাৰে যদিও আদালতে 5 দিনৰ বাবেহে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে। আনহাতে আৰক্ষীৰ জিম্মাত থকাৰ অৱস্থাত কোনো ধৰণৰ শাৰীৰিক নিৰ্যাতন চলাব নোৱাৰিব বুলি জানিবলৈ দিয়ে অধিবক্তা অনিল দাসে। আজাৰা পি এছ কেছ নাম্বাৰ 2020 যি গোচৰ আছিলে, সেই গোচৰৰ 5জন আছামী আজি মহামান্য আদালতত হাজিৰ কৰোৱা হৈছিল আৰু তেওঁলোকক পুলিচে 7 দিনৰ পুলিচ কাষ্টডি বিচাৰিছিল, কিন্তু মহামান্য আদালতে 5 দিনৰ তেওঁলোকক পুলিচ কাষ্টডি প্ৰেৰণ কৰিছে আৰু তেওঁলোকৰ অধিবক্তাই তেওঁলোকৰ হৈ বেইল পিটিশ্যন দিছিলে আৰু আমাৰ যুক্তিৰ আধাৰত তেওঁলোকৰ সেই বেইল পিটিশ্যন নাকচ কৰা হয়। কাৰণ তেওঁলোকে মেডিকেল গ্ৰাউণ্ডতো কিছুমান বেইলৰ গ্ৰাউণ্ড দেখাইছিলে কিন্তু মেডিকেল সম্পৰ্কে কোনো ধৰণৰ ডকুমেণ্ট বা প্ৰেছক্ৰিপশ্যন জমা দিব পৰা নাছিল, গতিকে আমি সেই গ্ৰাউণ্ডটোত দেখুৱালোঁ, তাৰ ফলতে তেওঁলোকৰ বেইল পিটিশ্যন ৰিজেক্ট কৰা হৈছিলে। আৰু এই কাষ্টডিয়েল যোনটো ইণ্টাৰগেশ্যন সেই সময়ত ডি কে বাসু কেছৰ যি মহামান্য সুপ্ৰিম কোৰ্টৰ গাইডলাইন সেই গাইডলাইনবিলাক ফ'ল' কৰিবলৈ মহামান্য আদালতে নিৰ্দেশ দিছে আৰু তেওঁলোকৰ স্বাস্থ্যৰো যাতে বুজ লয় সেই সম্পৰ্কেও নিৰ্দেশনা প্ৰেৰণ কৰিছে। উল্লেখ্য, পৰীক্ষাত নবহাকৈয়ে জে ই ই পৰীক্ষাত উত্তীৰ্ণ হৈছিল নীল নক্ষত্ৰ দাস। নীল নক্ষত্ৰই 20 লাখ টকাৰ বিনিময়ত সক্ষম হৈছিল শীৰ্ষস্থান অধিকাৰ কৰিবলৈ। পিতৃ মাতৃৰ ভুল সিদ্ধান্তৰ বলি এতিয়া নীল নক্ষত্ৰ। চিকিৎসক পিতৃ মাতৃৰ সপোন আছিল এখন আগশাৰীৰ শিক্ষা প্ৰতিষ্ঠানত পঢ়োৱাৰ আৰু টকাৰ বিনিময়ত ক্ৰয় কৰিছিল শীৰ্ষস্থান। পিতৃ মাতৃৰ নিকৃষ্ট মানসিকতাৰ বলি হৈ এতিয়া নীল নক্ষত্ৰ দাস আলহী হ'বলগীয়া হৈছে ৰঙাঘৰত। ভিডিঅ' জাৰ্ণেলিষ্ট ধনজিতৰ সহযোগত দীপাংকৰ মেধিৰ প্ৰতিবেদন, ঈশান নিউজ।